Hello friends, mau Moshumi. Aji apna lokor mazur mai ta notun video loe iso. Aji video tu mai apna lokok holita dohi kena koi guthi bol lage hitu mai dekhuam. Gothi ke apna lokke video tu sabo bhal koi. Ene tu ami dohi guthu, kintu aji jitu dohi guthim. Hitu olop simple hoy. Kintu simple holo apna lokor bhale lagibo. Gothi ke sabo sun kena koi mai ei dohi tu guthu. Gothi ke itu sab, itu hoyse ekhon scarf. Aro ei jitu dohi gutha style. Hitur karena apna loge kono dhoroner khuta labo na lage ba khuta basibo na lage jitu khuta thake mane jitu kapur thakibo he kapur tote nijor khuta thakibo he khutare apna loge guthibo lagibo gotike yate moi dekhua dhorone apna lokor dhorok jodi sador ase ba scarf ase apna loge ene dhorone guthoni tu koribo paribo thik ase so eta moi apna logok dekhuam keneko ami kholita dohi guthibo paru tare karone prothomote apna loge jitu khuta ase he khuta gitar ক'তবা যদি গাঠি আছে সেই গাঠিবিলাক আপোনালোকে ঠিক কৰি ল'ব এটো সক মাঝে মাঝে অলপ গাঠি আছে গটিকে গাঠিবোৰ আপোনালোকে ঠিক কৰি ল'ব মানে লাহে লাহেকে মানে হুতাবোৰৰ জিবোৰ গাঠি আছে হেবোৰ এৰাব নহলে বেছি জোৰে কৈ টানিলে মানে হুতাবোৰ ছিঙি যাবও পাৰে গটিকে আপোনালোকে এনে ধৰণে হুতাটো গাঠিবোৰ ঠিক কৰি ল'ব ঠিক আছে হাতেৰে সো এটা মই আপোনালোকক গুঠনিটো দেখুৱাইছো কেনে কৰিব লাগে এতিয়া সক প্ৰথমতে মই মোৰ যিখন স্কার্ফ আছে এই স্কার্ফখনৰ অলপমান হুতা মই লৈ লম এনে ধৰণে সক এনে ককে আৰু অলপমান হুতা আপোনালোকে লৈ লব লাগিব কাখৰ পৰা আৰু যিটো হুতা লব হেতু অল সমান কৰি লব আৰু কিবা যদি গাঠি আছে সেই গাঠিটো আপোনালোকে এৰাই লব ঠিক আছে সো এটা গাঠি লাগি আছে হেতু মই এৰাই লম তাৰছত গাঠিটো এৰাৰ পিছত আপোনালোকে মই দেখুৱা ধৰণে প্ৰথমতে মেৰিয়াই লব গাঠিটো এৰাই লোৱাৰ পিছত এতিয়া মই আৰু অকমান খুটা লৈ লম এনেকুৱাকে আপোনালোকে দুটা সাইডৰ পৰা খুটা লব লাগিব এটো চাওক এটা খুটাটো মই লৈ লৈছো এতিয়া সমানে সমানে মই খুটা গিতা মিলাই লম খুটা গিতা এটা মই মিলাই লৈছো এতিয়া মই এটো মেৰিয়াই লম আৰু দুটা খুটাৰ ভাগটো আপোনালোকে একে সাইডতে মেৰিয়াব মই যেনেকুৱাকে মেৰিয়াইছো এনেকুৱাকে আপোনালোকে মেৰিয়াই লব এতিয়া সক এটো মোৰ মেৰিয়া হৈ গৈছে গটিকে এটা মই আকো উলুটা ফালে আকো দুটা একেলগে লৈ মেৰিয়াই দিম সো এনেকুৱাকে আপোনালোকে মেৰিয়াই লব তাৰ পিছত মেৰিয়াই লোৱাৰ পিছত আপোনালোকে তলৰ ফালে গাঠি এটা মাৰি দিব লাগিব আৰু অলপমান বেছিকৈ মেৰিয়াব যাতে পিছলৈ খুলি নাযায় এটো সক তলত মই গাঠিটো মাৰি দিছো এনেকুৱাকে আপোনালোকে তলত গাঠিটো মাৰি লব এইটো সব ফ্রেন্ডস হৈ গল এইটো এনেওকে আপোনালোকে দহিটো গুঠিব লাগিব এতিয়া নেক্সট মই আৰু কেতামান কৰি দেখুৱাই আছো
এই যেটো মই গাঁঠি দিলো এই গাঁঠিটো আপোনালোকে প্ৰথম গাঁঠিটোৰ লগত মিলাই লব সমান হৈছেনে নাই ঠিক আছে সো এনেকুৱাকে আপোনালোকে সমান কৰি গুটে গাঁঠিকিটা আপোনালোকে মাৰি লব এটো সব আৰু গুটেবোৰতে এনেকুৱাই হ'ব একে সমানতে গাঁঠিবোৰ দিব লাগিব আপোনালোকে এটা মই আৰু এটা কৰি দেখুৱাইছো এইটো সব ফ্রেন্ডস তিনটা মই আপোনালোকক গুঠি দেখুৱাইছো সো এনেকুৱাকে মই বাকি কিটাও গুঠি লম তাৰ পিছত মই আপোনালোকক দেখুৱাইছো আৰু প্ৰত্যেকটোতে আপোনালোকে এনে ধৰণে গুঠিব লাগিব যিমান কিটা খুটা আছে ঠিক আছে সো এটা মই আপোনালোকক দেখুৱাইছো বাকিখিনি হোৱাৰ পিছত দহি কিটা মই গুঠি ললো গুটে কিটাতে আৰু এবাৰ মই দেখুৱাই দিছো আপোনালোকক সো এনেকুৱাকে আপোনালোকে খলিতা দহি গুঠিব পাৰিব আৰু এই যেটো দহি গুঠাটো মই দেখুৱাইছো সেইটো আপোনালোকে যিবিলাক চাদৰ স্কার্ফ বা শ্বলবোৰত এনেধৰণৰ দীঘল সূতাবোৰ থাকে সেইবোৰত আপোনালোকে এনেধৰণৰ ডিজাইন দিব পাৰে দেখিবলৈও ভাল লাগে এই যেটো মই ডিজাইন দেখুৱাইছো এইটো এটা দহি গুঠাৰে ষ্টাইল হয় গতিকে আপোনালোকে এনেধৰণৰ দহিৰ ডিজাইন যিকোনো শাড়ী বা চাদৰ মেখেলা বা স্কার্ফবোৰত দিব পাৰিব য'ত এনেধৰণৰ দীঘল সূতাবোৰ থাকে তাতে এই ডিজাইন আপোনালোকে দিব পাৰিব আৰু দহি গুঠাৰ ওপৰত মই বহুতকেইটা ভিডিঅ' দিছোঁ আগতে গতিকে আপোনালোকে এই ভিডিঅ'বোৰ চাব পাৰে যিসকলে চোৱা নাই তাতেও মই বেলেগ বেলেগ ষ্টাইলত কেনেকৈ দহি গুঠিব লাগে সেইটো মই দেখুৱাইছোঁ গতিকে যিসকলে চোৱা নাই তেওঁলোকে এই ভিডিঅ'বোৰ চাব আৰু আজিৰ ভিডিঅ'টোত মোৰ দেখুৱাবলগীয়া এইখিনিয়ে আছিলে গতিকে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত মই আহিম আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিলোঁ ধন্যবাদ